Borola Kai, co-powered by Anmol Dreamlight. Taste itna bhai, koi ruk na pai. Sahajog korise Amul, the taste of India. Vivil soap, ab samjhota nahi. Hitfix, kono mein lagega to ek bhi machhar nahi bachega. Khate hi gone bawli. Pujar haze khazi uthok mon khokalure. Proti uthobote big bazaar. Aru Junior Horlicks. Friday's Entertainment's presence. দেকা পুলিশৰ বাপেক ঢুকাইছে ব্ৰতত থকা মানুহ নহয় সমালোচনা কৰিব নাপায় দিনটো তিনিটা পান 30 টকাৰে তিনিটা পান খাওক হলিজা আছে যদি এমাহ খাওক কাণ কাটি মই চাকি জ্বলাম অই বৰলা আমাৰ বাবাটো বৰলাই এই মৰিবল ধোৱাটো বৰলা এই ৰামেশ্বৰ বৰলাবিলাকৰ বাপেক এতিয়া মই বৰলাবিলাকক মৰম নকৰি কাক কৰিম কচোন সেইদিনে তাৰ মনটো ইমান গলাব পাৰিলে না হেৰাজ চিন্তা নকৰিবা কোনো কিবায়ে ঔষধৰ ব্যৱস্থা কৰিছে সঁচা কথা কৈছো খুৰা এই হাফিজৰ মৰম দেখিছে জেদ দেখা নাই এবাৰ পাব জেদ দেখা পাব সাতদিনৰ ভিতৰত যদি আহি নলয় তেনেহ'লে নতুনকৈ নিকাশ কথা চিন্তা কৰিম কোৱাৰু অ' পূবে ধলফান নিদোতে আপুনি আহি ইয়াত বহি আছে যে মোৰ কাৰণে দিন ৰাতি একে কাৰো বোপাই ৱাই আপোনাৰ ইমান কি দুখ হ'ল চকুৰ সন্মুখতে ল'ৰাটো পিটনিত পৰিছে লাহে লাহে সি পিটনিত পোত যাব ধৰিছে হেৰু এনে অৱস্থাত মাক বাপেকৰ দিন ৰাতি একে কাৰ নহ'ব নেকি ৱাই আপুনি তাৰমানে ৰাতিতে উঠি আহি ইয়াত বহি আছেহি চকুত টোপনি নাই বিচনাখনততো এনেই বাগৰি থাকিব নোৱাৰো সেয়ে অকণমান ফুৰি আহিলো তই পিছে কিয় উঠি আহিলি পিছফালে যাম বুলি আহিছিলোঁ আপোনাক দেখি এইখিনি পালোহি এতিয়া আৰু কম দুঘণ্টামান আহক আহক শুই থাকক সি মই নুশু এতিয়া এতিয়া গা পা ধুই কোনোবা এটা মন্দিৰলৈ যাম যি কৰে কৰক মই আৰু শুংগৈ অ' খুৰা বহি আছে অঁ বহিছোঁ বুইছা আজি কোনোবা এটা মন্দিৰলৈ যাম ওচৰত ক'ৰবাত মন্দিৰ আছে নেকি বেছি ওচৰতে নাই বাল্লাছাম আৰু ওচৰত যাব পাৰে অ' মাৰ শক্তি আছে মনোকামনা পূৰ্ণ হ'ব টেম্পু চলে 10 টকা ল'ব অ যাম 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 বাইলেচা মন্দিৰলৈকে যাম মাৰ মন্দিৰৰ কথা শুনিছোঁ পিছে যোৱাহে সৌভাগ্য হোৱা নাই অ খুৰা মাৰ ওচৰত মোৰ বহুত ধাৰ আছে মাইডিয়াৰ অপু অৰণতে শুৱেছিলোঁ ইচানক গেলি ধাৰ মাৰিবাই পাৰা নাই নাওমান কিঞ্চিতমান ধাৰ মাৰো নাকি অ কিঞ্চিত ধাৰ মাৰিব খুজিছা হাজাৰক ভাল লাগি থাকিলে বেয়া লাগে না আপোনাক মই 6 টকা দিওঁ তাৰে 3 টকাৰ আকৌ চাকি জ্বলাই দিব আৰু 2 টকা ধুবাক পেকেট জ্বলাই দিব আৰু যে 1 টকা ৰব আপুনি সেৱা কৰি আহিব মই দিয়া বুলি ক'ব বিচাৰিজনী ইমান যে সহজ সৰল ছোৱালী কিয় মাকন কি কৈছ তোৰ কাৰণে ৰৈ আছিলো অ কিয় কিবা সকাম আছিল নে চাওঁ তোৰ ফোনটো দে অ তোৰ বেলেঞ্চ নাই হ'বলা মই তোৰ ফোনটো খুজিছো ফোনটো দে তই মোৰ কইনটো ভাঙিলি যে আহোঁতে খগে নাবক বাটত আহোঁতে সুধিছিলোঁ অ নব কণী আছে নবৌ ক'লে কণী নাই মই বোলো আপুনি আৰু যাত্ৰা নাস্তি কৰিলে আৰু আজি কণী কালেকশ্যন নহ'বই মোৰ মনটো বেয়া লাগিল দেখি ক'লে এটা আছে সেইটোকে লৈ যা তোৰ যাতায়াতটোকে ভাল হওক 5 টকাত কিনি আনি 8 টকাত বিক্ৰী কৰিম বুলি কণীটো ইমান আশাৰে আনিছিলোঁ তই কথা মোৰ কণীটো কেলে ভাঙিলি তোৰ ভাগ্য ভাল এতিয়াই কণীটো চিম কাৰ্ড মেমৰি কাৰ্ড একাকাৰ হ'ল ফোনটো হোৱা হ'লে ফোনটোৰ চিম কাৰ্ড মেমৰি কাৰ্ড একাকাৰ হ'ল হয় কিয় মোৰ খং উঠিলে মই ফোন ভাঙোৱেই তোৰ খং উঠিলে বোলে মোৰ ফোনটো কেলে ভাঙিবি এই মই বেপাৰী মানুহ বাপেৰ পৰা কণী 8 টকা দাম পূৰা আদায়ে কৰি আহিম তই মোৰ কথা ৰমেশৰ দাইদেউ কি লগাইছ মই তোৰ কথা অ পৰহি দিনাখন মোক ফোন কৰি সুধিছিল অ আমাৰ বৰলা আৰু মাকনে কি সিদ্ধান্ত ল'লে অ অ মই বোলো সিহঁত 2টাকে একেলগে ঘূৰা পকা কৰে দেখো বাকী হলে মই একো নাজানো একো সিদ্ধান্ত লোৱা নাছিলো তেওঁ অকল মোৰ ফ্ৰেণ্ড আছিলে কিন্তু এতিয়া পা মই সিদ্ধান্ত ললো তেওঁ মোৰ ফ্ৰেণ্ড গুচি বয়ফ্ৰেণ্ড হ'ল কাক কি লগা লগাই ফুৰ এই মাকনে 10 নম্বৰত কাকো কেপ নকয় কি কি কথা কলিও আলেক
অ গুটেবুট মানে নাম নাম সত্যহে হল দে দে হব দে এ নাই না বৰলা লগত মই কথা নাপাতো কিনো কথা পাতিবি তাৰ লগত সিটো আৰু আগৰ বৰলা হৈ থকা নাই চেঞ্জ হল দে দে হব দে যাৰ কপালত যি লিখা আছে সেইটোহে হব দে দে ৰাখো দে কি হল বোধে আপুনি আৰু মন্দিৰলৈ গৈ লাভ নহব কিয় আপুনি মাৰ মন্দিৰলৈ গৈ বৰলাক মাকনৰ কবলৰ পৰা ৰক্ষা কৰিবলৈ প্ৰাৰ্থনা কৰিব অঁ হয়তো সেইটো মোৰ মানস এতিয়া সেৱাটো বেলেগকৈ কৰিব লাগিব মানে এতিয়া মা ওচৰত আঁঠুলৈ ক'ব হে মা আমাৰ বৰলা আৰু মাকনক সুখত ৰাখিবা মাকনৰ মোবাইল এছাৰি ভাঙা বেমাৰটো ভাল কৰি দিবা কিনো ক'লিও বোধে কথা ফাইনেল আলেকে ফোন কৰি সমস্ত কথা ক'লে কিনো ক'লে সি আলেকে বিকিবলৈ অনা লোকেল কণী এটা অনামিকাই ভাঙি জেহাদ ঘোষণা কৰিছে বোলে তাই হেনো বৰলাৰ লগত বিয়া হবই কথা ক'লেই হব নেকি মোৰ ল'ৰা কিবা চৰ এলেকাৰ মাটি নেকি যে বাংলাদেশে দখল কৰা দি মাকনে দখল কৰিব চৰ এৰিয়াটো মাটি নাইকিয়া হল ডবল দামত বাংলাদেশে মাটি কিনিবলৈ ল'লে মাকনটো তাতকে ওপৰত বেলেগৰ ম্যাদী পত্ৰ মাটিও দখল কৰিব পৰা হল কি ফালতু কথা কৈ আছ তহঁতে হে মায়ে মোক চৰ এৰিয়াৰ মাটি আখ্যা দিলে তই মোক ম্যাদী পত্ৰ মাটি বুলি ক'লি এফালৰ পৰা চাবলৈ গ'লে মাৰ কথাটো মানি ল'ব পৰা যায় কিন্তু তোৰ কথা মই মানি লওঁ ম্যাদী পত্ৰ মাটি মানে অ মই এংগেজ হৈ আছোঁ আমাৰ ফালৰ পৰা নামনি ৰীতাক আমি ফাইনেল কৰিছোঁ দেউতাকে কৈছে নহয় একেবাৰে লক্ষ্মী ছোৱালী তাই দূৰৰ পাহাৰ শুৱনি অমা তই ইতাক দেখা নাই নহয় অ চবৰে টেকনিক বেলেগ বেলেগ মানে মানে দেউতাক সহজ সৰল মানুহ অ পায়স মাগুৰ মাছৰ জোল এইবোৰ খুৱাই খুৱাই দেউতাক পাকৰাও কৰি পেলাইছে আই ঐ দেহি তাই হেঁপাহটো চাচোন তোৰ লগত বিয়া হ'ব বুলি ভাবিয়েই পায়স মাগুৰ মাছৰ জোল দেউতাক খুৱাইছে আৰু মাকনে কি কৰিছে মই বিকিবলৈ অনা কইনটো ভাঙিছে তাতকৈ যদি ৰীতা টেকনিকত কইনটো বইল কৰি আনি খুইদক চামুচেৰে কাটি কাটি খোৱালেহেঁতেন আৰু যদি ক'লেহেঁতেন খুইদ মই বৰাক ভাল পাই পেলাইছো কথা ৰাতিপুৱাই পাই মোৰ 8 টকাৰ লোকচান ঐ 8 টকাৰ কথা বেছি কৈ নাথাকিবি দেই কিয় নকম দোকান খোলাই নাই এটা নয়া পইচাৰ বহনি কৰা নাই বহনি নকৰাকৈ কিনি পেলাই মই এটা গেষ্ট্ৰিকৰ টেবলেটো নাখাওঁ তেনেস্থলত মোৰ পুৱা পুৱাই 8 টকাৰ লোকচান ঐ আলেকৈ আলেকৈ 8 টকাৰ ঠাইত 10 টকা লৈ যাবি কিন্তু একেটা কথাকে বাৰে বাৰে চেপেটা কৰি নাথাকিবি খুজো দেখিলে নে বৰলা কাণ দেখিলে একেবাৰে কথা মজি গৈছে আগতে ৰিক্সাৰ গুৰিক লগিতো বোলো অহাপিচ তুমি মোক একদম চিধাই বাল্যেচা মন্দিৰলৈ লৈ যাবা দেই আজি মাৰ মই শক্তি চাম আমাৰ বাবাক এই ডাইনীজনীৰ পৰা ৰক্ষা কৰিব পাৰে নে নোৱাৰে কুবে কুবে মাছে দিয়ক পুলিচে 10 জন মানুহক এৰেষ্ট কৰিছে পেপাৰত দিছিল দিয়ক সেইবোৰ সন্দেহৰ ডাইনী সন্দেহ কৰি পেলাই হত্যা কৰে কিন্তু আমাৰ বাবাক লম্ভাজনী আচল ডাইনী এতিয়া মা কালি আহে জানে কেনেকে ৰক্ষা কৰে কালিক লগে কিয় ৰখে মা খাটপু আজি ৰক্ষা কৰক নহয় অ মই কালিমাৰ কথা ক'লো জয় কালিমা বলা বলা খং উঠিবনে তে মম খং উঠিছিলে আৰু খঙতে ডিক্লেয়াৰ কৰি দিছো মকে কি ডিক্লেয়াৰ কৰিলা খামাকে ভীম কলটো আপোনাক ফেন গুচাই বয়ফ্ৰেণ্ড ডিক্লেয়াৰ কৰিলো দুখীয়া মানুহ দুখীয়া নহয় দুখী হেৰা যাৰ অন্তৰ দুখ থাকে নিজৰ সন্তানৰ পৰা অৱহেলিত পিতৃ মাতৃৰ কাৰণে তাতকৈ জানো দুখ থাকে নহয় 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 তোমাৰ খং উঠাৰ যুক্তি নাই বুলি মই নকওঁ যুক্তি আছে আলেকে আমাৰ দেউতাক তোমাৰ বিষয়ে কিবা এটা ক'লে মই বুজি পাইছো বাপৰে তোমাৰ ইমান খং নে
তাতে মাম খং সকলো ভাঙি শেষ হলে সংসারখনো ভাঙি পেলাম বাপেকে কি কোৱা অ প্ৰতিবাদ নকৰিলে লাই পাব ন খং বেছি নকৰিবাচোন তোমাক মই আগতে কৈছো খং নামে চন্দা খং নুঠিবনে তে মম খং উঠিছিলে আৰু খঙতে ডিক্লেয়াৰ কৰি দিছো মকে কি ডিক্লেয়াৰ কৰিলা খামাকে ভীম কলটো আপোনাক ফেন গুচাই বয়ফ্ৰেণ্ড ডিক্লেয়াৰ কৰিলো নেপায় নেপায় এইবোৰ বৰ বেয়া কথা খঙতহে বয়ফ্ৰেণ্ড বুলি ক'লো মাকে ন খঙৰ ভমকত যদি কৈছা ঠিক আছে পিছে যি ক'লা ক'লা আৰু কেতিয়াও নক'বা প্লিজ কি ক'লে আলেকক যি ক'লা ক'লা আৰু বেলেগক নক'বা দেই খামাকে ভীম কলটো কি হ'ল মা আগত ক'লো দেউতা আগতো ক'লো মামা মামী পেহা পেহী সকলোকে ক'লো আৰু মোৰ বান্ধৱীবিলাককো ক'লো আনকি মোৰ এক্স বয়ফ্ৰেণ্ড বলেণ্ডাকো ক'লো আৰু এতিয়া আপুনি কৈছে কাকো নক'বা এইবোৰ কি কৈছা তুমি বাৰু তোমাৰ মা দেউতাই কি ক'লে মায়েতো কৈছে ভালেই হৈছে দেউতাইহে ক'লে চাওঁচোন কিমান দিন টিকি থাকে আমাৰ মাজততো টিকি থাকিবই ন দাদা কি ভাবিছে বলক গৈয়ে থাকো ইমান ভালকে ময়ো নাজানিম মানুহে কয় বেয়া বুলি ইয়াই গাঁৱৰাপিতকো ভালকে নাজানো বুলি কয় সিহঁত মানে আমাৰ গাঁৱলৈ নতুনকৈ অহা মানুহ যে আ বেছি দিন হোৱা নাই পাওঁ একেবাৰে কম দিনো হোৱা নাই তেতিয়া আপুনি নাজানো বুলি কলাক হয় মানে কথাটো হ'ল কি তেওঁলোক গাঁৱলৈ আহি কেইবছৰমান নতুন নতুন ভাৱতে থাকিল আমিও বেছিকৈ ৰিলেশ্যন ৰখা নাছিলোঁ আচল কথা মাকজনী বেয়া মায়াকজনীক জানে জীয়াকজনীক কিয় নাজানে মাকজনীক জানো মানে ঘৰুৱা কথা কওঁয়ে দিয়ক আমি দুই ভাই আৰু বাইদেউ এজনী বাইদেউ ঢুকোৱা বহু বছৰ হ'ল আপোনাৰ বায়েকৰ কথা পিছত শুনিম দিয়ক আগে আপি তোৰ মায়েকৰ কথা কওক সিহঁত যেতিয়া আমাৰ গাঁৱলৈ আহিছিল তেতিয়া আমাৰ মা দেউতা আছিল মই আৰু দাদাও সফল ডেকা মাকজনীয়ে কিনো মোহিনী বান মাৰিলে ক'ব নোৱাৰোঁ আমাৰ দাদাক বজাৰ সমাৰৰ পৰা আদি কৰি ঘৰৰ সমস্ত দায়িত্ব দাদাই বহন কৰিবলৈ ল'লে মানুহবোৰেও বু বু বাবা কৰিবলৈ ধৰিলে নহয় বেয়াকৈ ফুচি গ'ল হৰি হৰি কপাল এতিয়া উদ্ধাৰ হ'ল না উদ্ধাৰ হ'ল মানে দাদাক বিয়া পাতি দিলে লগে লগে উদ্ধাৰ এতিয়া দাদাই সিহঁতৰ নামেই নুশুনে চাহ খাব না দাদা দিয়ক বহু হেৰি হেৰি শুনকচোন ভালকৈ ভক্তি সহকাৰে চাকি বন্তি জ্বলাব দেই আজি আলেকৰ কণী ভাঙিছে কাইলৈ আপোনাৰে মূৰে মূৰ দুটা ভাঙিব বুজিছে মাৰ ওচৰত ভালকৈ সেৱা ল'ব মায়ে কৃপা কৰিলেহে কৰা আৰু বাৰু বাৰু হ'ব থৈছোঁ অঁ অঁ খুৰাৰ ডাঙৰ মন্দিৰ এটালৈ গৈছে অ' খুৰীদেউ এই মন্দিৰ মছজিদ গীৰ্জা এইবোৰলৈ গৈ একো লাভ নাই তেনেকৈ নক'বি অ' বোপাই ইমান নাস্তিক হ'ব নাপায় এই নাপালেও ক'লোঁ আপোনালোকে ক'লৈকৈ গৈ একো লাভ নাই অঁ এটা লাভ হ'ব এই বৰলাই গাঁও এৰি গুচি যাব লাগিব কি ক'লি অঁ বৰলা যিমান দিন গাঁৱত থাকিব সিহঁতৰ প্ৰেম গাঢ় হৈ গৈ থাকিব বৰলাক ইয়াৰ পৰা যাবলৈ কওকচোন সিহঁতৰ প্ৰেম ফাটি দৌৰ মাৰিব হক বুলি দিলোঁ খুৰীদেউ বিবেচনা কৰি চাব মই গ'লো হৌৰা দুষ্টি মনটো মোৰ বৰ বেয়াহে কিয় হে এই মামা মামীহালে মনটো বৰ দুখ লগাই থৈ গ'লহে কোন মামা মামীহে হে তিৰি আমাৰ ধুন্দুল মামাৰ কথা ক'লোহে আচ্ছা আচ্ছা তাৰমানে ফাইনেলি তুমি ধুন্দুল মামাক চিনি পাই গ'লা মানে তোমাৰ মনত পৰি গ'ল নহয় নহয় এনেই ক'লোঁ আচলতে কি জানা সঁচা কথা ক'বলৈ গ'লে মোৰ একোৱে মনত নাই হে দেউতাক তেওঁ চৰা বুলি কৈছিল মাক আকৌ বাইদেউ বুলি মাতিছিল দেই মোৰ তেতিয়া বয়স ধৰা দুবছৰমান হ'ব তেওঁ কোৱা মতে তেওঁ মোক এবছৰ কাল যথেষ্ট মৰম কৰিছিল বোলে এবছৰৰ পাছতে মৰমবোৰ ফাটি গ'ল হ'ব বোলে নহয় নহয় আমাৰ দেউতাই মানে কামৰূপ একাডেমি চাকৰি কৰিছিল দেউতাই ইয়াৰ পৰা বদলি হৈ গৈ গাঁৱৰ হাইস্কুলখনত প্ৰধান শিক্ষক হ'ল এতিয়া মোৰ ধৰা বয়স তিনিবছৰমান হ'ব আমি নগাঁৱলৈ গুচি গ'লোঁ আঢ়ৈ তিনি বছৰত তুমি মামাক মনত ৰাখিলা হেই একো মনত নাহি কিন্তু মামা মামীৰ কথাৰ পৰা মোৰ এনেকুৱা লাগিল মই যেন মামা মামীক চিনি পাওঁ হেৰা দুষ্টি এই ধুন্দুল মামাহঁতৰ দৰে মামা মামী আমাৰ সমাজত কিন্তু বহুত আছে হেই পূৰ্বৰ পৰা অৱহেলিত আৰু এই মৰমৰ পৰা বঞ্চিত মামা মামীহঁতৰ দৰে বহু মানুহ কিন্তু আমাৰ সমাজত আছে
কিয় যে সংসাৰ বুজাবিলাক মানুহে বহন কৰে নহয় মই একোৱে বুজি নাপাওঁ। দোস্তি ঐ দোস্তি এই মই এটা কথা ভাবিছোঁ। কি কথা? তাৰমানে তোমালোকৰ স্কুলৰ কাষত যে মোৰ মাটিডৰা আছে, তাতে মই এটা ঘৰ বনাম বুইছা। ধুন্দুল মামাহঁতৰ এই দুখী মানুহবোৰৰ থকাৰ ব্যৱস্থা কৰি দিম। দুখীয়া মানুহ? দুখীয়া নহয়, দুখী হেৰা যাৰান্তৰ দুখ থাকে। নিজৰ সন্তানৰ পৰা অৱহেলিত পিতৃ মাতৃৰ কাৰণে তাতকৈ জানৰ দুখ থাকে। হেৰা দোস্তি, তুমি ইমান ডাঙৰ ষ্টেট হৈ গ'লানে যে তুমি বৃদ্ধাশ্ৰম খুলিবা? প্ৰথমতে মই ফাউণ্ডেশ্যনটোকে আৰম্ভ কৰোঁচোন, পিছত এন জি অ' টেঞ্জিঅ' কাৰোবাক দি দিম আৰু। আহা মিস্ত্ৰী বিচাৰি যাওঁ। ৱাই, লগে লগে খেল, লগে লগে পুৰস্কাৰ, ইমান কুইক একচন নে? হেৰা দোস্তি আহা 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 ফাউণ্ডেশ্যনটোহে আৰম্ভ কৰিম। আহা মোক দেখোন কিবা চকুৰ ইংগিতেদি বাহিৰত মাতে মিনি মাতে, ময়ো বাপেকে নেটখা ভাও জুৰি আছো। তাৰ পাছত কোনটো ঘৰ মোক বাটাৰ পৰা দেখুৱাই দিয়াচোন বুলি ক'লা, মই ঘৰটো দেখাই দিবা বাটক গেলি আহিলো। অ পকেটৰ পৰা ওলাই এই দুটা চিংৰা দিলা। ঘৰততো মানুহে থাকে ৰ'বচোন। ঐৰা কিছুমান ঘৰত গৰু থাকে যাক গোহালি বুলি কয়। সেই গোহালিটো আমাৰ দোষ্টিক নালাগে নে কি কোৱা দোষ্টি? তিনিটা ৰুমত কম থাকা দেখি হৈছে তিনিটা ৰুমত কম থাকা দেখি হৈছে তাতে আৰু এই ৰুদ্ৰ বোলা হোমগাৰ্ডটোক ভাড়া দিব পাৰোঁ। পিতি নৰু বুলি কৈছে। অ ৰবীন দাদাৰ বৌজি নতুনকে ৰুম কেইটা বান্ধিছে, তাতে যাই সুধবা দিছে। তাৰপিছত কি হ'ল? অ মোক দেখোন কিবা চকুৰ ইংগিতেদি বাহিৰত মাতে মেনি মাতে, ময়ো বাপেকে নেটখা ভাও জুৰি আছো। তাৰ পাছত কোনটো ঘৰ মোক বাটাৰ পৰা দেখুৱাই দিয়াচোন বুলি ক'লা, মই ঘৰটো দেখাই দিবা বাটক গেলি আহিলো। অ পকেটৰ পৰা ওলাই এই দুটা চিংৰা দিলা ল। অ গৰমে আছে আৰিত্যা, ৰুদ্ৰ হোমগাৰ্ডৰ পকেটৰ হেঁচাত গৰমে আছে। আপনি চাহবানক গেলে যদি ঠাণ্ডা হয় কাইকুটিৰ তলত লম, গৰম হৈ যাব দক। মজা হ'ব। ও মই চিংৰা খাব নোৱাৰো দে এতিয়া। কিয়া? মাৰ গোটা গেষ্ট্ৰিক উঠি আছে। কিনো কয় এব, আগৰ দিনৰ মানুহ বা পঢ়া শুনা কৰা মানুহ, অ গাখীৰ খচলিৰ পাইন লাগলি, মাকক দৈ মাছ নাৰিকলৰ লাড়ু কল ভেন্দি এগুলা খাবান এটা কথা শুনছো, কিন্তু হাওহাকৰ গেষ্ট্ৰিক উঠলি বৈৰাকে খাব নোৱাৰা কাহিনী এয়ে প্ৰথম শুনিলো। নহয় এখন ঘৰত মাকেৰে আকৌ বস্তু খাব নোৱাৰো, সেইদৰে নাখাওঁ বুলি ক'লো। আহচোন ভিতৰুক, মাক সুধি লওঁ। আহা জলো। আপুনি তাৰমানে ঘৰ বানাব? মানে তোমাৰ প্ৰথমতে ফাউণ্ডেশ্যনটো তৈয়াৰ কৰিম নে কি কোৱা দোষ? কি ঘৰ বানাব? মানুহ থকা ঘৰ আকৌ। ঘৰততো মানুহে থাকে ৰ'বচোন। ঐৰা কিছুমান ঘৰত গৰু থাকে যাক গোহালি বুলি কয়। সেই গোহালিটো আমাৰ দোষ্টিক নালাগে নে কি কোৱা দোষ্টি? কাঁচা ঘৰ বানাব না পাকা ঘৰ বানাব? পকী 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 ঘৰে হ'ব নে কি কোৱা দোষ্টি? পকী পকী ঘৰ, পাকা ঘৰ। আচ্ছা এই চাইলা থাকব না ওপৰত ঢালাই থাকব? নাই চাদ ঢালিব নোৱাৰো, তিনি ইঞ্চি গাঁথনি, ওপৰত চালিয়ে দিব লাগিব টিঙৰ। আচ্ছা দৰ্জা খিৰিকীৰ ফ্ৰেম এইগিলাখান লোহাত দিব না কাঠত দিব? কাঠেই ভাল হ'ব না কি কোৱা দোষ্টি? নাই নাই কাঠ কাঠ কাঠৰ কি কোৱা? এতিয়া এই হাফিজ তোমাৰ দায়িত্ব হ'ল, তুমি এজন খুব ভাল মিস্ত্ৰী, আমাৰ দোষ্টি তালে পঠিয়াই দিব। অঁ হাফিজ আছে না কোনোবা মেমৰি? ক'ত থকা কথা সুধিলে? মেমৰি মেমৰি মানে তুমি জনাতে থকা ভাল মিস্ত্ৰী। চিনাকি ভাল মিস্ত্ৰী আছে ৰ'ব। এটা কাম কৰক, আপুনি এখন ঘৰত লৈ যাই থাকক, দুঘণ্টামান দেৰিকে মই পঠিয়াই দি আছো যাওক। হয় নেকি? এই হেৰি কৰিব, এই মই ৰৈ থাকিম, তুমি কিন্তু পঠিয়াই দিবা দেই। একদম নাপাহৰিবা দোস্তি, বোলা। হয় হাফিজ গৈ থাকোঁ দেই। এই পূ বোৱাৰীসকলৰ পৰা অৱহেলিত মাক বাপেকৰ কাৰণে মই এটি ঘৰ বনাম বুলি ভাবিছোঁ বুজিছে। হেৰি আপোনালোকো থাকিব পাৰিব, হেৰি এই ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা কৰক
ও প্রজেক্টটো যারা খুনকালে হৈ উঠে বুঝেনে কিনো কয় হাতা দিঘাল হলে কি করা আও হাতা হলি জরা দেও দিঘাল হলি সিয়ে দেও হেঙ্কে তো হাত থেকে আট থেকে কাট পেলেন গেল হাত আট কে বিকাট প্রতি উৎসৱতে বিগ বাজাৰ আৰু জুনিয়ৰ হৰলিক্স।